밤에 렐렉의 닭 덜컹할래 바라구름 끼? 아직 뭐 폴리스를 쏠래 고실로 পুলিচৰ ওচৰলৈ গৈছে বাৰু ঠিকেই আছে কিন্তু দেউতাৰ কেছটো এইটো পৰিয়াল যে কোনো পধ্যে জড়িত নহয় সেই কথাটো আমি ক'ব লাগিব পুলিচে আমাৰ কথাকে কিয় মানি ল'ব আৰু সত্যটো বিচাৰি উলিওৱাত আমি পুলিচৰ সহায়হে কৰিব লাগে তই বেছি জনা নেদেখুৱাবি মই মাক সকলো কৈছোঁ এতিয়া উভট গৰে নাচি তই আমাৰ সম্পৰ্কবিলাক শেষ নকৰিবি ভুলতেহে তুমি মোক বাছি ল'লা তোমাৰ প্ৰেমৰ দেৱীটো সেই ৰেখা মুখ্য অশিক্ষিতজনী তোমাতকে অশিক্ষিত হব পাৰে কিন্তু তোমাতকে বহুত বেছি জ্ঞানী চাই আছো তোমাক ৰেখা সৰল ৰেখা বক্ৰ ৰেখা কেনেকৈ এই ৰাজে তোমাক বান্ধি নুৰিয়াই থৈ পেলাব তুমি গমেই নাপাবা সকলোকে মোৰ চিন্তাৰ পৰা মুক্তি লাগে তাৰ ব্যৱস্থা মই নিজে কৰিম পাপা মই কেনেকৈ চাই থাকিবলৈ বৰ অশান্তি পাইছোঁ সেইকাৰণেতো মই তেওঁৰ বিয়াৰ কথা ভাবিছোঁ আৰু পায়েক হিচাপে এইটো তোমাৰ আৰু দীপনৰ কৰ্তব্য সেইজনীৰ প্ৰতি নিজৰ দায়িত্ব পালন কৰি থকাত মোৰ অলপো ইণ্টাৰেষ্ট নাই তাইক মই সহ্য কৰিব নোৱাৰোঁ তোমালোকৰ কথাতহে ইয়াত ৰাখিছোঁ কিবা ভাল ফল পাবলৈ হ'লে কিবা এটাতো ত্যাগ কৰিবই লাগিব তাইক মই বিয়াৰ কথা ক'বলৈহে পালোঁ তাই একেবাৰে উচাত মাৰি গুচি গ'ল যেন মই তাইৰ গাত জুইহে দিছোঁ তুমি মাকক বুজাবা ল'ৰাটো যথেষ্ট ভাল তাৰ আগৰজনী ৱাইফে কিয় এৰি থৈ গৈছিল সেইবোৰ তুমি বাদ দিয়া সি মোৰ পুৰণা মানুহ টকা পইচাও যথেষ্ট কৰিছে সি মোৰ কথামতেই তাইক বিয়া কৰিবলৈ ৰাজি হৈছে যদিও এতিয়ালৈকে সি তাইক দেখাই নাই তেওঁৰ আগৰজনীৰ লগত ফৰ্মেলি ডিভৰ্চ হৈছেনে সেইবোৰ টেনচন তুমি নল'বা তুমি মাত্ৰ তাইক মেনেজ কৰা পাপা অহ তুমি অফিচলৈ ওলালা আপুনি বহুত দিন অফিচলৈ অহাই নাই কিয় তোমাৰ কিবা প্ৰব্লেম হৈছে নেকি প্ৰব্লেম একো নাই কিন্তু অফিচৰ কেইটামান ফাইল আপুনি চাই দিব লাগিছিল তুমি থাকোঁতে মই কিয় চাব লাগে নহয় তুমি মানে সকলোতে ইনভলভ কৰি মোৰ টাইমবোৰ কাঢ়ি লৈছা কামৰ নিচা তুমি কি বুজিবা আৰু যাৰ ওপৰত দায়িত্ব দিব পাৰি তাকহে দায়িত্ব দিয়া হয় কিছুমান কামটো তুমি দাদাকো কৰিবলৈ দিব পাৰা কি দীপন তোমাৰ কিবা অসুবিধা হৈছে নাই নাই মইতো কাম কৰি ভালেই পাওঁ আৰু আমাৰ কোম্পানীটো মই টপ পজিশ্যনত আনি হেৰিম তোমাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে অ' আৰু এটা কথা কওঁ মই এই ৰেখাৰ কথা ক'ব খুজিছোঁ কওকচোন হাজাৰ হওক তাইৰ তোমাৰ মায়েৰ তাইৰ বিয়াৰ কথাটো আমিয়েই ভাবিব লাগিব অঁ তাইৰ বিয়াৰ কাৰণে কিবা ল'ৰা এটা চোৱা বুলি এওঁ কৈছে তুমি কি ভাবা হ'লেতো ভালেই হয় কিন্তু তাইহে যি চোৱা দীপন মই প্ৰেক্টিকেল কথা কোৱা মানুহ তুমি তুমি বিয়া নাপাবা আমাৰ ঘৰখনত তাইক বৰ কমফৰ্ট যেন নেদেখোঁ আৰু এই পাৰ্লাৰত কাম কৰিবলৈ যোৱাটো তোমাৰ বায়েক হিচাপে ভাল নেদেখি দিয়াচোন কথাটো ময়ো ভাবিছোঁ আৰু বয়সতো একেবাৰে কম হোৱা নাই ইতিমধ্যে ভায়েক ভনীয়েকৰ বিয়া হৈয়ে গৈছে আৰু বেয়া নাপাবা তোমাৰ দেউতাৰ কেছটোৱে এই ক্ষেত্ৰত যথেষ্ট আহুকালৰ সৃষ্টি কৰিছে তথাপিও কিন্তু ল'ৰা এটা ওলাইছে ভাল ল'ৰা অৱশ্যে ল'ৰাটো ডিভৰ্চি মানে এইবিলাকতো আজিকালি একেবাৰে সাধাৰণ কথা এইটো ফৰ্মেল কাৰণেহে মানুহে গম পাইছে মানুহে গম নোপোৱাকৈ কিমান কি ঘটনা ঘটি আছে ল'ৰাটো কিন্তু ভাল এই ক্ষেত্ৰত মোৰ কোনো ধৰণৰ আপত্তি নাই আৰু আপত্তি থকাটো উচিতো নহয় মই ৰশ্মিক কৈছোঁ মাৰ আগবুজাবলৈ ঘৰত গাভৰু ছোৱালী এজনী থকাটো কিমান টেনচনৰ কথা ঠিক আছে বাৰু মই মাক কথাটো ক'ম মই এতিয়া যাওঁ অফিচত এজনক লগ কৰাৰ কথা আছে যোৱা পাপা মুঠতে এই খেদিবই লাগিব চিন্তা নকৰিবা মই আছো নহয়
ৰছ তই তোৰ লগত এটা জৰুৰী কথা থকাৰ কাৰণে আহিব লগা হ'ল। কি কথা? মোৰ অফিচলৈ দেৰি হৈছে, মানুহ এজন লগ কৰিব লাগে। নহ'লে তই এতিয়া যা, মই পাছত লগ কৰিম। শুন, মই মাকো লগ পাম। তোক মাত্ৰ এটা কথা কৈ থওঁ, এই কিবা এটা কৰিব লাগিব। কোন? তোৰ বায়ে। ৰ কি হ'ল? মুঠতে তাই মোৰ বুকুত কামোৰ মাৰিবলৈ এৰা নাই। ৰহ, আমিও তাইৰ বিয়াৰ কথা আলোচনা কৰি আছো। ৰশ্মিয়ে তোক বাকীখিনি বুজাই ক'ব। মই এতিয়া যাওঁ, মোৰ দেৰি হৈছে। ঠিক আছে, শুন, তোক মাত্ৰ জাষ্ট কৈ থ'লোঁ, সেইবাৰ কিন্তু মই তাইক এৰি নিদিওঁ। বাৰু হ'ব, তই যাচোন, মাকো অলপ বুজাবি। ঠিক আছে। হাই প্ৰীতি, ভালনে? মোৰ ভাল, তোমাৰ? মোৰ একেবাৰে ভাল নহয়। মোৰ মাৰ লগত বিৰাট ইম্পৰ্টেণ্ট কথা এটা আছে। ভিতৰলৈ আহ। তোমাক মই এটা কথা সোধোঁ। সোধাচোন। আমাৰ এই বিয়াৰ কথা ভাবিছা বুলি শুনিছোঁ। ভালেই কৰিলা তুমি আহিলা, মই তোমাক ফোন কৰিবলৈ এওঁ কৈয়ে আছিলোঁ। সিয়ে মোক এইমাত্ৰ ক'লে, যেনেকুৱাই নহওক কিবা এটা ব্যৱস্থা কৰাচোন। তাকেইতো, তোমালোকৰ পাৰ্মিশ্যনৰতো কথা আছে। মোৰ একো প্ৰব্লেম নাই, যেনেকুৱাই নহওক যিয়ে নহওক, মুঠতে তাইক ইয়াৰ পৰা নিয়াৰ ব্যৱস্থা কৰা। ল'ৰাটো ভালেই, মাত্ৰ মই কৈছোঁ নহয় যিয়ে নহওক। ভিতৰলৈ ব'লা। তুমি ব'লা, মোৰ তাইৰ লগত অলপ কথা আছে। ঠিক আছে, আহিবা, মই মাক জনাওঁগৈ। বাইদেউ ক'ৰবালৈ যায়? অলপ কাম আছে। তই কেতিয়া আহিলি? এইমাত্ৰ, তোৰ লগত কথা আছে। কচোন কি হ'ল? তই বিয়া হ'ব লাগে। বিয়া হোৱা নোহোৱাটো মোৰ ব্যক্তিগত কথা, তোক দেখিয়ে মই গম পাইছোঁ। ইয়াৰ পৰা চাগে তোক ফোন কৰি মাতিছে। মই কাৰো বুজা হৈ থাকিব নিবিচাৰোঁ, দৰকাৰ হ'লে মই অকলে থাকিম। বিয়া নোহোৱাৰ কাৰণ কি? কাৰ মূৰটো চুবাবলৈ আছ তই? মই কাৰ কি অসুবিধা কৰিছোঁ? মোৰ সংসাৰত জুই দিবৰ কাৰণে তই বিয়া নোহোৱাকৈ আছ। তোক মই শেষবাৰৰ কাৰণে কৈছোঁ, এইবাৰ যদি তই বিয়া নহওঁ। তই জান ল'ৰাটোৰ বিষয়ে? তই জান নেকি ভালনে বেয়া? কোনো দৰকাৰ নাই। মাত্ৰ তোৰ দৰকাৰ, মই ইয়াৰ পৰা আঁতৰি যাব লাগে। মই সকলোৰে কাৰণে বুজা হৈ পৰিছোঁ। ঠিক আছে, হ'ব দে, একেবাৰে আঁতৰি যাম, তয়ে শান্তি থাক। ৰেখা, নিশ্চয় প্ৰীতিয়ে কিবা অশান্তি সৃষ্টি কৰিছে। ৰেখাৰ ওচৰত আজিলৈকে মই প্ৰতি মুহূৰ্তত সৰু হৈ থাকিব লগা হৈছে। হেল্ল', তোমাৰ সৈতে মোৰ কেইটামান ইম্পৰ্টেণ্ট কথা আছিল। মোৰ সৈতে? তুমি নাজানা, তাই বিয়া নোহোৱাৰ একমাত্ৰ কাৰণ হ'ল প্ৰকাশ। কি? আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। অৱশ্যে বিয়া হোৱাৰ মোৰ যথেষ্ট বয়স হৈছে। মোৰ ভাল চিন্তা কৰিয়ে সিহঁতে মানুহপাত কৰিছে। ভাই ভনী সকলোৰে বিয়া হোৱা হ'ল, সকলোৰে নিজৰ নিজৰ এখন সংসাৰ হ'ল। মোৰ বাবে চিন্তা কৰাটো চাবলৈ গ'লে স্বাভাৱিক কথা, কিন্তু মোৰ এনেকুৱা লাগিছে যে আচলতে সকলোৱে মোক আঁতৰাব বিচাৰিছে। প্ৰয়োজন হ'লে এনেকুৱা সহায় মই তোমাক গোটেই জীৱন কৰিবলৈ প্ৰস্তুত। তই কথাটো বুজি পোৱা নাই, আচলতে তেওঁলোকে মোক নহয় প্ৰীতিক চাবলৈ আহিছে, নহয়নে? সেইটোনো কিবা টেনশ্যন লৈ থাকিব লগা কথা হ'লনে? আৰু ময়ো এনেকুৱা এজনী বায়ে যে নিজৰ ভনীয়েকজনীয়ে কি ভাল পায়, কাক ভাল পায়, সেই কমেই নাপায়।
মোর আজিকালি এনেকুৱা কিয় লাগে যে ইমান মানুহৰ মাজত থাকিলে ইমান ভিৰৰ মাজত মই অকলশৰীয়া। প্ৰেম, বিয়া, মোৰ বাবে সেইবোৰৰ যেন কিবা অৰ্থ আছে নে মোৰ বিয়া হ'বলৈ মন নথকাৰ কিবা কাৰণ আছে? মই জানো সঁচাকৈ কাৰোবাৰ প্ৰেমত পৰিছিলো। তুমি মোক বন্ধু বুলি ভাবিব নোৱাৰানে? কি হল বন্ধু, আপুনি আমি থকা ভাড়া ঘৰৰ মালিকৰ পুতেক, তাতকৈ বেছি আমাৰ মাজত কি সম্পৰ্ক আছে? আৰু মোক সংগ দিবলৈ আপুনি কোন? শুনক, মোৰ কথা ভাবি ভাবি শুব। নহয় মানে মই দি পঠোৱা ঔষধ ৰাতিপুৱা খালি পেটতে পালি আৰু ৰাতি খাই উঠিয়ে পালি। এইটো মোৰ কাৰণে বহু মূল্যৱান। এই মুহূৰ্তটো মই কেতিয়াও পাহৰিব নোৱাৰিম ৰেখা, তোমাকো কেতিয়াও পাহৰিব নোৱাৰিম। ভাল পাব পাৰো মোৰ জীৱনটো অভিশপ্ত নেকি? কোনোবা দেৱতাৰ অভিশাপত মই বাৰু ইমান যন্ত্ৰণা খাই থাকিব লগা হৈছে নেকি? নিশ্চয় পেটিয়ে কিবা অশান্তি সৃষ্টি কৰিছে। ছেহ, ৰেখাৰ ওচৰত আজিলৈকে মই প্ৰতি মুহূৰ্তত সৰু হৈ থাকিব লগা হৈছে। হেল্ল', তোমাৰ সৈতে মোৰ কেইটামান ইম্পৰ্টেণ্ট কথা আছিল। মোৰ সৈতে মানে প্ৰীতিয়ে চাগে কিবা? সেইবোৰ পিছত পাতিম। যদি সম্ভৱ হয় গান্ধী মণ্ডপলৈ আহা, মই ইয়াতে আছোঁ। এতিয়াই? হয়, এতিয়াই। তোমাক এইবোৰ কথা কোৱাৰ মোৰ কোনো ইচ্ছা নাছিল, কিন্তু ক'বলৈ মই বাধ্য হৈছোঁ। সুবিধা এটা পাইছা যেতিয়া, যিকোনো প্ৰকাৰে তাইক বিয়া দি দিয়া। হেৰু, তাইক লৈয়েতো মোৰ দিনে ৰাতিয়ে চিন্তা। তাইক বিয়াখন দিব পাৰিলে মোৰ ডাঙৰ চিন্তা এটা মৰে। মোৰ কথা হ'ল, তুমি এতিয়া ল'ৰাটো এনেকুৱাহে তেনেকুৱাহে এনেকুৱাহে হ'ব লাগিছিল, তাই পচন্দ হোৱা নাই, এইবোৰ কথা গাই নাথাকিবা। ৰচোন, কালি মই তাইৰ আগত বিয়াৰ কথাটো উলিয়াইছিলোঁ, তাই দেখোন জকজকাই আহিলে। তাই ক'বই, আরে তই কিয় তেনেকৈ কথাবোৰ কৈছ? তাই মোৰ জীৱনটো ধ্বংস কৰিবলৈ আছে, তুমি নাজানা। তাই বিয়া নোহোৱাৰ একমাত্ৰ কাৰণ হ'ল প্ৰকাশ। কি মিছা কথা কৈছো বুলি ভাবিছা? তই তাইক জোখতকৈ বেছি সন্দেহ কৰিছ। মোৰ সন্দেহ যে মিছা নহয় সেইটো মই খাটাম। প্ৰকাশে মোক আজিকালি গুৰুত্ব নিদিয়া হ'ল, ফোনো বৰতে কাজিয়া কৰি থাকে। এইবোৰৰ একমাত্ৰ কাৰণ হ'ল তাই। তাৰমানে তই তাৰমানে ক'ব খুজিছ তাইৰ প্ৰকাশৰ লগত কিবা সম্পৰ্ক আছে? কথাটো তুমি বিশ্বাস কৰিবলৈ টান পাবাই, কাৰণ তুমি আৰু মই তেনেকুৱা এটা কাম কৰাৰ কথা ভাবিবই নোৱাৰো, কিন্তু সেইটোৱে সঁচা। প্ৰকাশ আৰু তাইৰ মাজত কিবা নহয় কিবা এটা ৰিলেশ্যন হৈছে। কিয়? মনত নাই বিয়া ঠিক কৰিবলৈ আহোঁতে কি হৈছিল? নুবুজাৰ ভাও নধৰিবি। আৰে তই কি ক'ব খুজিছ মই একো বুজা নাই। তেন্তে তই প্ৰকাশ তাক বাছি ল'লি কিয়? কি যিমানে যি নকৰ কিয় তেওঁলোকে কিন্তু তোক চাবলৈ অহা নাই। তাই জানো সঁচাকৈ এনেকুৱা এটা কাম কৰিব পাৰিব? তুমি তাইক সুধিবাচোন, তাই মিছা মাতিব, কিন্তু তুমি বিশ্বাস নকৰিবা। যিকোনো প্ৰকাৰে তাইক বিয়াত বহাবলৈ বাধ্য কৰা। প্ৰীতি, মা আহক, চাহ দিছোঁ। গৈছোঁ। তোমাক মই ঘৃণ কৰোঁ, তোমাৰ প্ৰতি মোৰ কোনো ধৰণৰ ভাল ভাৱ নাই, গতিকে তোমাৰ আৰু প্ৰীতিৰ মাজত মোক লৈ যাতে কোনো ধৰণৰ সমস্যা নহয়, আৰু যিয়েই নহওক মোক সহায় কৰিবলৈ তুমি যাতে মন নকৰা। কিন্তু কি সঁচা? তই মোলৈ ইমিডিয়েট ভিডিঅ' ফুটেজটো পঠাই দে। অ'কে।
আচলতে মই নিজে কেতিয়াও তেওঁৰ সৈতে কাজিয়া কৰি পোৱাই নাই, তেনেকুৱা এটা মানসিকতাও মোৰ নাছিল। এতিয়া তোমালোকৰ মাজত সেইবোৰে চলি থকা নাই জানো? হয়, আজিকালি মোৰ প্ৰচণ্ড খং উঠি থাকে। আজিকালি কিমান দিন হৈছে তোমালোকৰ বিয়া পাতা? প্ৰেম কৰি বিয়া পাতা নাছিলা জানো? মোৰ নিচিনা উল্টা খুপৰি ছোৱালী এজনী কাজিয়া কৰিলে দেখিবলৈ ভাল, কিন্তু সেইটোৱেতো মই আটাইতকৈ ডাঙৰ ভুল কৰি পেলালোঁ। মানে মই ক'ব বিচাৰিছোঁ, কাজিয়া কেৱল তেওঁৰ দৰে ছোৱালীহে। মই কাৰো মুখত তাইৰ কমপ্লেইন শুনিবলৈ অহা নাই। আৰু এটা কথা মনত ৰখাটো ভাল, তাই মোৰ ভনী। ছৰি, ময়ো তেওঁৰ সৈতে কাজিয়া কৰিব নোখোজোঁ, কিন্তু মই জানো, তুমিও জানা যে তেওঁ কিমান সন্দেহবাদী, আৰু কাৰ সৈতে মোক সন্দেহ। সকলো মানুহ একে নহয়তো। হেৰা, যিটো বুজোতে মোৰ বহুত পলম হৈ গ'ল। সেইবুলি অলপ আন্তৰিকতা, মৰম সততাৰে বুজিলে বা বুজাবলৈ চেষ্টা কৰিলে কোনো কথাই অসম্ভৱ নহয়। তুমি কি ভাবা, মই কি তেনেকুৱা চেষ্টা নকৰাকৈ আছোঁ বুলি ভাবিছা? মই কি তোমাৰ লগত প্ৰয়োজনতকৈ বেছি কিবা সম্পৰ্ক ৰাখিছোঁ? সন্দেহ বস্তুটো বৰ বেয়া, সন্দেহ কৰিবলৈ সুবিধাই দিব নালাগে। এখন সংসাৰ বৰ্তি থাকিবলৈ যিমানখিনি বিশ্বাসৰ প্ৰয়োজন, সিমানখিনি বিশ্বাস তেওঁ নাই। তাইক বিশ্বাস দিবলৈ তুমিয়ে চেষ্টা কৰিব লাগিব। মই সকলো মানুহ সুখী হোৱাটো বিচাৰোঁ। তাই মোৰ ভণ্টি, সিহঁত দুটাক বায়েক হিচাপে মই কিমান মৰম কৰিছিলোঁ। সৰুৰে পৰা সিহঁতে যিয়েই বিচাৰে, মই নিজেই নলৈ হ'লেও মোৰ ভাগৰটো সিহঁতকে দিছিলোঁ, কাৰণ মই সিহঁতক ভাল পাওঁ। আৰু এতিয়া সিহঁত অসুখী হ'লে মই সহ্য কৰিব নোৱাৰিম। আজি তোমাক মই এটা কথা খোলাকৈ কওঁ, আচলতে তোমাক আমি কোনেও বুজিবলৈ যত্ন নকৰিলোঁ। তুমি প্ৰকৃততে আমি ভবাতকৈ বহুত বেছি মহান। মই মোৰ গুণ গাবলৈ বা তেল মাৰিবলৈ তোমাক কোৱা নাই। মই বিচাৰিছোঁ দৰকাৰ হ'লে তুমি মোক মাতবোল কৰিব নালাগে, দৰকাৰ হ'লে তুমি মোৰ কথা বেয়াকৈ কোৱা, কিন্তু তোমাৰ আৰু প্ৰীতিৰ মাজৰ সংসাৰখন ভাল কৰিবলৈ যত্ন কৰা। তোমালোকৰ মাজত কোনো কাৰণতে মোৰ উপস্থিতিয়ে যেন সন্দেহৰ সৃষ্টি কৰিব নোৱাৰে। তাৰমানে মই অভিনয় কৰিব লাগে? কিহৰ অভিনয়? তোমাক মই ঘৃণ কৰোঁ, তোমাৰ প্ৰতি মোৰ কোনো ধৰণৰ ভাল ভাৱ নাই, গতিকে তোমাৰ আৰু প্ৰীতিৰ মাজত মোক লৈ যাতে কোনো ধৰণৰ সমস্যা নহয়, আৰু যিয়েই নহওক মোক সহায় কৰিবলৈ তুমি যাতে মন নকৰা। কিন্তু ইমিডিয়েট ভিডিঅ' ফুটেজটো পঠাই দে। অ'কে। এক মিনিট। হয় বাইদেউ, আপোনাকে মাতিছোঁ। কওক, ক'ত গৈছিল আপুনি? এটা বিশেষ কাম আছিল। আপোনাৰ সেই বিশেষ কামটো কি মই জানিব পাৰিম?
মই তার বায়েক তাকে তো আমিও ভাবো আপনি বায়েক হয়ে তাইর ইমান ডাঙর অপকার কেনে করব পারে আপনি তো তেনকা কাম নকরে আসলতে দাদার কাম কাজব দেখি দেউতাই হয়তো দাদাক বিশ্বাস করব পড়া নাই পাপায় তোমাক বেশি বিশ্বাস করে কারণে তোমাক ইমান এড়ি দিছে কিয় তুমি বেয়া পাইছা নাকি ঠিক আছে তেনে হলে দায়িত্ব বুন লও আপনি ভাবিব পারে যে প্রকৃততে মই আপনাক বহুত বেয়া পাও বাট দ্যাটস রং হব পারে যে আপনি বয়সত মোতকৈ ডাঙর বাট মই আপনার লগত কথা বিলাক ফ্রেন্ডলিয়ে পাতিব বিচাৰো মই কেতিয়াও কারুরে কথা বেয়াকে ভাবিব পড়া নাই সাউ প্রীতি আর প্রকাশের প্রেম আছিল বিয়া হল মই হিহতর মাজত সোমাব বিচরা নাই আর মই ইমান মিস মনৰ মানুহ নহয় আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবহালে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।